বেলতলাস্থিত ইউমেটাৰৰ প্ৰথম বৰ্ষপূৰ্তি উদযাপন ইউমেটাৰ মানসিকভাৱে দুৰ্বল শিশুসকলৰ শিক্ষানুষ্ঠান এই অনুষ্ঠানত উপস্থিত থাকে জ্যেষ্ঠ সাংবাদিক প্ৰণয় বৰদলৈ উপস্থিত থাকে জনপ্ৰিয় অভিনেত্ৰী মলয়া গোস্বামীসহ বহুতো গণ্যমান্য ব্যক্তি শিশুৰ মানসিক স্থিতিৰ ক্ষেত্ৰত পৰামৰ্শ প্ৰদান কৰি আহিছে এই প্ৰতিষ্ঠানটোৱে ইউমেটাৰৰ আন এক অংগ অনুষ্ঠান হ'ল জলিবিজ জলিবিজৰ সহায়ত শিশুসকলক দিয়া হয় প্ৰাথমিক শিক্ষা বৰ্তমান ইউমেটাৰৰ লগত জড়িত হৈ আছে 15টিতকৈও অধিক শিশু ইউমেটাৰটো হ'ল ইয়াৰ চাইক'লজিকেল ইণ্টাৰভেনশ্যন হয় আমি কাউন্সেলিং চাইক'থেৰাপি প্ৰভাইড কৰোঁ আৰু লগতে ইণ্টাৰ্ণশ্বিপ ট্ৰেইনিংছো আছে আমাৰ ইয়াত আৰু লগতে আৰু এটা ইউনিট আছে জলিবিজ বুলি পেলাই আৰু জলিবিজটো এটা ডে কেয়াৰ হয় য'ত আমি ট্ৰানজিশ্যনেল কিণ্ডাৰ গাৰ্ডেনৰ যিখিনি কাৰিকুলাম মই এইটো ফ'ল' কৰি আছোঁ তাত আমি ল'ৰা ছোৱালীৰ পঢ়া শুনা প্ৰি স্কুলিঙৰ লগতে আমি তেওঁলোকৰ নাচ গান চব আমি তাতে ইনক্লুড কৰিছোঁ যিমান এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি আছে আৰ্ট এণ্ড ক্ৰাফ্ট এণ্ড অল চ' এইখিনিও আছে চ' তেনেকৈ আমাৰ এতিয়া এবছৰ পাৰ হ'ল আজি চিফ গেষ্ট হিচাপে মলয়া বাইদেউ আছে মলয়া গোস্বামী বাইদেউ আৰু প্ৰণয় বৰদলৈ ছাৰ তাৰপিছতে দিলীপ দাস ছাৰ তাৰপিছতে মনমৰমী বাইদেউ আৰু আপোনাৰ ৰাইটাৰ মনালিছা শইকীয়া বাইদেউ এতিয়ালৈকে আমাৰ 15টা এনৰলমেণ্ট হৈ গ'ল এবছৰত আমাৰ বহুত দিন অহাই নাছিলে কিন্তু লাষ্টত এতিয়া লাহে লাহে আমাৰ থ্ৰু ৱৰ্ড অফ মাউথ আহিব আহি আহিছে আৰু এতিয়া আমাৰ 15টা ল'ৰা ছোৱালী হৈছে আৰু লগতে ক্লায়েণ্টছ আমাৰ যথেষ্টখিনি ক্লায়েণ্টছ আছে আমাৰ এতিয়ালৈকে 5টা 6টামান ইণ্টাৰ্ণশ্বিপ বেচেছো হৈ গ'ল ইউমেটাৰৰ আৰু লগতে আমাৰ যথেষ্টখিনি আমাৰ ক্লায়েণ্ট আছে মেবি মোৰ দেন 1000 এনেকুৱা আছে আৰু ৰেষ্ট মইতো বহুত দিনৰ পৰা প্ৰেক্টিছো কৰি আছোঁ আৰু এইটো ষ্টাৰ্ট কৰা আপোনাৰ 1 ইয়েৰ হৈছে